নমস্কাৰ বন্ধুসকল, অৰ্ণৱ এৰিয়ানিক ভিডিঅ'লৈ মই বিহুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি বহু দিনৰ বিৰতিৰ পাছত মই আজি আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছোঁ। আৰু যদিহে ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে আৰু অলপ হ'লেও যদি উপকাৰ হৈছে বুলি ভাবে, তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰি দিব। আৰু যদিহে ভিডিঅ'টি প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নকৰিব। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। বৰ্তমান যিটো কমাৰ্চিয়েল দানা বজাৰত আছে, গডৰেজেই হওক বা মহাফিডেই হওক, ডি হিউজ হওক, যি দানাৰেই আমি নাম নলওঁ কিয়, সকলোৰে মূল্য যথেষ্ট বাঢ়ি গৈছে। কিয়নো কিছুমান টেক্স বাঢ়ি গৈছে, ট্ৰেন্সপৰ্টেশ্যনৰ চাৰ্জ বাঢ়ি গৈছে, তেলৰ দাম বাঢ়ি গৈছে, সেইকাৰণে তেওঁলোকে দানাৰ দামবিলাক বঢ়াই দিছে। অৱশ্যে দুই এজনে কি কৰিছে, যদিও মানে দানাৰ কোম্পানীসমূহত যদি 10 টকা দাম বঢ়াইছে, কিন্তু বহুতে সুবিধাও লৈছে, বহুত দোকানী আমি দেখা পাইছোঁ। কিন্তু আপোনালোকে সেইবিলাকৰ প্ৰতি নজৰ ৰাখিব। দানা কিনিবলৈ যাওঁতে সদায় 2-3খন দোকানৰ আপোনালোকে ৰেটবিলাক জানি ল'ব, 2-3খন দোকানৰ লগত। আৰু যিমান পাৰে আপোনালোকে ডিলাৰসমূহৰ পৰা দানা কিনিবলৈ ট্ৰাই কৰিব। আৰু মষ্ট প্ৰবেবলি আপোনালোকে, মই যিহেতু যোৰহাটৰ, মই জানো ক'ত ক'ত কি ডিলাৰ আছে। তিতাবৰত আমাৰ আছে, যোৰহাটততো আছেই, আপুনি বৰহোলাত আছে, 2-3খন ডিলাৰ আছে, গডৰেজৰ ডিলাৰ আছে, গডৰেজ আৰু মহাবীৰৰ। ঠিক তেনেদৰে ডি হিউজৰ আছে যোৰহাটত। তো আপোনালোকে পৰাপক্ষত ডিলাৰৰ পৰা আনিলে মানে কি হয়, দামবিলাক আপোনালোকে ৰিজনেবল প্ৰাইচত পাই যাব। আৰু যদিহে আপোনালোকে সৰু দোকানবিলাকৰ পৰা আনে, বা দোকানখন যেনিবা ডাঙৰেই কিন্তু তেওঁলোকৰ ডিলাৰশ্বিপ নাই, তেওঁলোকেও অৱশ্যে আনোতেই মানে তেওঁলোকে অলপ বেছি ৰেটত আনিব লগা হয়। তো সেইকাৰণে ৰেটবিলাক অলপ বেছিকৈ লয়। গতিকে কমাৰ্চিয়েল দানা কিনাৰ ক্ষেত্ৰত আপোনালোকে এইখিনি সাৱধানতা অৱলম্বন কৰিব। আৰু চাব যে দানাসমূহ যাতে বহুদিনৰ পুৰণা নহয়। বহুদিনৰ পুৰণি দানা খোৱালে তাৰ গুণাগুণসমূহ লাহে লাহে কমি যায়। মানে ফ্ৰেছ দানাটোতকৈ তাৰ গুণাগুণ যথেষ্ট কমি যায়। আৰু এটা হয় কি, গাহৰিৰ কেতিয়াবা পেট চলা বা ডায়েৰিয়া ৰোগৰ নিচিনা লক্ষণ আমি দেখা পাওঁ পুৰণা দানাবিলাক খালে। গতিকে এইখিনি কথা আপোনালোকে ভালদৰে চালি জাৰি চাব। আৰু যিসকল পুৰণা ফাৰ্মাৰ, তেওঁলোকে এইবিলাকৰ ক্ষেত্ৰত যথেষ্ট অভিজ্ঞ, গতিকে তেওঁলোকে জানে। কিন্তু মই আজি আপোনালোকক কমাৰ্চিয়েল দানাৰ বিষয়ে ক'বলৈ ওলোৱা নাই। মই আপোনালোকক কমাৰ্চিয়েল দানাৰ খৰচ, তাৰমানে গাহৰিৰ যি খৰচটো, মানে দানাৰ খৰচটো কেনেদৰে কমাব পাৰি, সেই বিষয়েহে মই আজি এটা ভিডিঅ' লৈ আহিছোঁ। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। আমি বহুত ফাৰ্মাৰেই আমাৰ কিছুমান ৱেষ্টেজ গাহৰিক খুৱায়, যেনেদৰে হোটেল ৱেষ্টেজ, আমাৰ কিটচেন ৱেষ্টেজ। যিসকলে কম স্কেলত গাহৰি পোহে, কমকৈ পোহে, তেওঁলোকে এইখিনি খুৱায়। আৰু যদি 100তকৈ বেছি থাকে, আপোনালোকেতো ইমান সম্ভৱ নহয় ইমান হোটেল ৱেষ্টেজ বিচাৰি পোৱাটো। আপোনালোকে তেতিয়া মিক্স কৰিব পাৰে, কমাৰ্চিয়েল দানাৰ লগত মিক্স কৰিও আপোনালোকে তেনেদৰে খুৱাব পাৰে। মই আজি আপোনালোকক হোটেল ৱেষ্টেজৰ কথা ক'বলৈ ওলোৱা নাই, আপোনালোকক বিয়েৰ ৱেষ্টেজৰ কথা ক'বলৈ ওলাইছোঁ। আপোনালোকে হয়তো বহুতেই শুনিছে, বিয়েৰৰ যিটো অৱশিষ্ট, বিয়েৰ মানে যিটো ৱাইন আমি মানুহে খায়, তাৰ সেইটো বনোৱাৰ কিছুমান অৱশিষ্ট থাকি যায়। তো সেইবিলাক আমি পশুৰ খাদ্য হিচাপে ব্যৱহাৰ কৰিব পাৰি। অকল গাহৰিৰ খাদ্য বুলিয়ে নহয়, গৰু, গাহৰি, ছাগলী, কুকুৰা, এইবিলাককো বিয়েৰ ৱেষ্টেজ খুৱাব পাৰি। কিন্তু আপোনালোকে এটা কথা ঠিক যে বিয়েৰ ৱেষ্টেজত কিছু ভিটামিন থাকে। গাহৰিয়ে খালে ডাঙৰ হয়, গৰু তেনেদৰে ঠিক ভাল হয়, উৎপাদন হয়। কিন্তু কমাৰ্চিয়েল দানাৰ নিচিনা সমান আপোনালোকে ইয়াত ফেচিলিটিছ নাপাব। মানে যিখিনি ভিটামিনছ কমাৰ্চিয়েল দানাটোত থাকে, সেইখিনি বিয়েৰ ৱেষ্টেজত নাথাকিব। কিয়নো এইটো ৱেষ্টেজেই হয়, পেলনীয়া হয়, বিয়েৰৰ পেলনীয়া যিহেতু। গতিকে কিন্তু একেবাৰে যে নাই সেইটো নুই কৰিব নোৱাৰি। আপোনালোকে যদি অকল বিয়েৰ ৱেষ্টেজ খুৱায়, অৱশ্যে বিয়েৰ ৱেষ্টেজ এতিয়ালৈকে মই ব্যৱহাৰ কৰা নাই, মোৰ ফাৰ্মত ব্যৱহাৰ কৰা নাই। কিন্তু মোৰ লগৰ ল'ৰাই ফাৰ্মত ইউজ কৰি আছে, মই তেওঁলোকক সোধা পোছা কৰিছোঁ, মই নিজে গৈ চাইছোঁ। তো অকল বিয়েৰ ৱেষ্টেজ খোৱালে মানে কি হয়, 12 মাহ 11 মাহ সময় লাগি যায় জন্মৰ পৰা 100 কেজি হোৱাত গাহৰি এটা। আৰু যদিহে মিক্স কৰি খুৱায়, মানে কমাৰ্চিয়েল দানা আৰু বিয়েৰ ৱেষ্টেজ দুইটা যদি মিক্স কৰি খুৱায়, তেতিয়াহ'লে 8-9 মাহমানত, 9 মাহমান বুলি কৈছিলে তেওঁ, জন্মৰ পৰা 9 মাহত 100 কেজি হৈ গৈছে তেওঁ। অৱশ্যে এই ক্ষেত্ৰত জাত নিৰ্বাচনটো যথেষ্ট গুৰুত্ব দিয়ে। আপুনি লোকেল গাহৰি এটাক আপুনি এবছৰ খোৱালেও ভাল, মানে কমাৰ্চিয়েল দানা খোৱালেও হয়তো 100 কেজি নহ'ব। এই ক্ষেত্ৰত আপুনি ভাল জাত ল'বই লাগিব। কিন্তু আপোনালোকে এটা কথা মন কৰিব যে যদিহে আপুনি বিয়েৰ ৱেষ্টেজ খুৱাওঁ বুলি ভাবিছে, তেতিয়াহ'লে দামটো চাব আপোনালোকে 9-10 টকাৰ ওপৰত আপোনালোকে বিয়েৰ ৱেষ্টেজ নিকিনিব। যিহেতু ইয়াত ইমানো ভিটামিনছ নাথাকে, আপোনালোকে কমাৰ্চিয়েল দানাৰ লগত মিক্স কৰি খোৱালে ভালেই ফল পাব। আৰু যিসকলে কমাৰ্চিয়েল দানা কিনিবলৈ অসমৰ্থ, তেতিয়াহ'লে অকল বোলে ভাবিছে বিয়েৰ ৱেষ্টেজে খুৱাম, তেতিয়াহ'লে আপোনালোকে বিয়েৰ ৱেষ্টেজো খুৱাব পাৰে। কিন্তু খুৱাওঁতে
35 কেজি ওপৰৰ পৰা খুৱাব। গাহৰি এটাৰ ওজন যেতিয়া 35 কেজিলৈকেতো আপোনালোকে ষ্টাৰ্টাৰ ফিড খুৱাবই লাগিব, তেতিয়া আপোনালোকে ভাল হৈ যাব। পোৱালিটোৰ বয়স যেতিয়া 35 কেজি হ'ব, গ্ৰোৱাৰৰ পৰা আপোনালোকে বিয়েৰ ৱেষ্টেজ খুৱাব পাৰে। কিন্তু বিয়েৰ ৱেষ্টেজ খুৱালে এটাই তাত কি হয়, আপোনালোকে খৰচটো কমি যাব, আপোনালোকৰ বহুত খৰচ কমি যায়, যিটো 8-9 টকা কেজিত আপোনালোকে পাই যাব। কিন্তু ই বাঢ়োতে অলপ সময় লাগিব। কমাৰ্চিয়েল দানা খোৱালে আমি 6-7 মাহত যিহেতু আমাৰ 100 কেজি হৈ যায়, কিন্তু বিয়েৰ ৱেষ্টেজ খোৱালে আপুনি 12 মাহ, এবছৰ সময় লাগি যাব, আপোনাৰ ডাবল সময় লাগি যায়। কিন্তু যদিহে সম্ভৱ হয় আপোনালোকে কমাৰ্চিয়েল দানাৰ লগত মিক্স কৰি পিনে যদি খুৱায়, তেতিয়াহ'লে 8 মাহ, 9 মাহ, 8 মাহ মানৰ ভিতৰত, জন্মৰ পৰা কৈ আছোঁ মই, তেতিয়া 100 কেজি আপোনালোকে টাৰ্গেট ফিল আপ কৰিবলৈ সম্ভৱ হ'ব। আৰু যদিহে বিয়েৰ ৱেষ্টেজ খুৱাম বুলি ভাবিছে, থিৰাং কৰিছে, তেতিয়াহ'লে কেইটামান কথাৰ ওপৰত আপোনালোকে গুৰুত্ব দিব। যিমান পাৰে আপোনালোকে বিয়েৰ ৱেষ্টেজসমূহ দুটা থাকে, এটা হেৰি টাইপ থাকে, আৰ্দ্ৰতা থাকে, তাত সেমেকা থাকে, আৰু এটা শুকান থাকে। পৰাপক্ষত আপোনালোকে শুকানটো কিনিবলৈ ট্ৰাই কৰিব। আৰু যদিহে আপোনালোকে সেমেকাটো পায়, কম দামত যদি সেমেকাটো পাই যায়, তেতিয়াহ'লে আপোনালোকে সেমেকাটো ঘৰত নিজে শুকুৱাই ল'ব, নহ'লে সোনকালে বেয়া হোৱাৰ চান্সটো থাকে। বেয়া হৈ গ'লে তেওঁলোকৰ ৰিজাল্টটো আপোনালোকে ভাল নাপাব। আৰু বেছি দিন যদি ৰাখি দিয়ে, বেয়া হৈ যোৱাৰ পিছত বেছি দিন ৰাখি দিলে এটা বেয়া গোন্ধ ওলায়, যিহেতু বিয়েৰৰ এটা গোন্ধ আছে, আপোনালোকে যিসকলে ব্যৱহাৰ কৰে জানে যিহেতু এটা গোন্ধ আছে। ঠিক তেনেদৰে ৱেষ্টেজৰো এটা বেলেগ ধৰণৰ এটা গোন্ধ আহে, আৰু মাখি চাখি বহুত কিবা কিবি আহি যায়। তো এইখিনি চাফ চিকুণ কৰিব লগা হৈ যায়। আৰু বেছি গোন্ধ হ'লে আপুনি ওচৰত থাকিব নোৱাৰিব। এবটল বিয়েৰৰ কথাটো সম্পূৰ্ণ বেলেগ, আৰু আপোনাৰ বেগ হিচাপে যদি আপোনাৰ ওচৰত ৱেষ্টেজ থাকিব, সেই কথাটো সম্পূৰ্ণ বেলেগ। গতিকে আপোনালোকে পৰাপক্ষত শুকানকৈ ৰাখিবলৈ ট্ৰাই কৰিব। আৰু যেতিয়া নষ্ট হৈ যোৱাৰ লগে লগে কি হয়, বিয়েৰ ৱেষ্টেজত যিটো পুষ্টি থাকে, পুষ্টিটোৰ পৰিমাণটো অলপ গুণগত মানটো কমি যায়, সেইখিনি কথা। আৰু ইয়াত আঁহ থাকে, প্ৰটিনো থাকে বিয়েৰ ৱেষ্টেজত, আপোনালোকে খুৱাব পাৰে। গতিকে আপোনালোকে গোটেইখিনি কথা চালি জাৰি চাব, আপোনালোকৰ সুবিধা অনুপাতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মই আপোনালোকক এটা সমাধানহে দিছোঁ, যে দানাৰ খৰচ কমাব পৰাৰ। গতিকে আপোনালোকে নিজে বিবেচনা কৰি চাব আপোনাৰ কাৰণে কোনটো চুইটেবল হয়। আৰু ইয়াৰ দামসমূহ মই কৈছোঁ যে 10 টকাৰ ভিতৰত, তাতকৈ ওপৰত নিকিনিব কেতিয়াও। কাৰণ য'ত বিয়েৰ বনায় তাতে 2-3 টকা কেজিত বিয়েৰ ৱেষ্টেজসমূহ এৰি দিয়ে। গতিকে আপোনালোকে ইয়াত 10 টকাৰ ভিতৰত আপোনালোকে ৱেষ্টেজসমূহ ল'বলৈ ট্ৰাই কৰিব। আৰু পৰাপক্ষত আপোনালোকে কমাৰ্চিয়েল দানাৰ লগত মিক্স কৰি খুৱাবলৈ চেষ্টা কৰিব। লগতে আপোনালোকে অৱশ্যে ভাত বা চাউল সিজাই পিনে ভাতৰ লগত আপুনি মিক্স কৰি দিব পাৰে। কিন্তু এটা কথা ঠিক যে কমাৰ্চিয়েল দানা যিহেতু 6-7 মাহ সময়ত আমাৰ 100 কেজি হৈ যায় জন্মৰ পৰা, কিন্তু বিয়েৰ ৱেষ্টেজত আপুনি তাৰ ডাবুল সময় আপোনাক লাগিব। গোটেই কথাখিনি ইমানেই। গতিকে আপোনালোকে নিজে বিচাৰ বিবেচনা কৰি পেলাই আপোনালোকে যদিহে দানাৰ খৰচ কমাওঁ বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। যিহেতু মই আজিলৈকে ব্যৱহাৰ কৰা নাই, কিন্তু মোৰ লগৰ ল'ৰাই ব্যৱহাৰ কৰিছে, মই নিজে গৈ দেখিছোঁ, চাইছোঁ। তাৰ পৰা গোটেই ৰিভিউটো লৈ পিনেহে মই আপোনালোকক এই ভিডিঅ'টি প্ৰস্তুত কৰিছোঁ। আৰু এই ভিডিঅ'টি বৰ্তমানলৈ ইমানতে সামৰণি মাৰিছোঁ। গতিকে যদিহে ভিডিঅ'টি চাই ভাল লাগিলে, তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰিবলৈ একেবাৰে নকৰিব। ধন্যবাদ।